হেডলাইনস আগবঢ়াইছে সিগমাস এভরিডে স্পাইসেস। তদন্তকারী বিষয়ের বাবে আগবঢ়ানা এপিএসসির চৌত্রিশ জন বিষয়ের কেলেঙ্কারির তদন্ত ফরেন্সিক বিজ্ঞানাগারলৈ পঠিওৱা নাছিল বিষয় কেজনের উত্তর বহি সেইভাবে বিশেষ তদন্তকারী গোটর বৈঠকের আহ্বান এপিএসসির কেলেঙ্কারি সন্দর্ভত এই মন্তব্য চাঞ্চল্যকর মন্তব্য মুখ্যমন্ত্রীর। 11 অক্টোবরত কংগ্রেসত যোগ দিব অগপৰ চারিগৰাকী নেতাই ডক্টৰ কমলা কলিতা কুমার দীপক দাস সত্যব্রত কলিতা আর উৎপল দত্তই যোগ দিব কংগ্রেসত দেড় বছর পূর্বে বিপিএফ এরা প্রবীণ কুমার বড়োয়েও যোগ দিব কংগ্রেসত কংগ্রেস দলের সঙ্গে যোগাযোগত আছে বিজেপির এজন প্রাক্তন সাংসদও। রাজ্যত মঙ্গলবারের নিষিদ্ধ হব 250 গ্রামের পানির বটল অহা বছরের নিষিদ্ধ হব আধা লিটারের পানির বটল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ঘোষণা করলে এই কথা। গুৱাহাটীৰ শিশু নির্যাতনের ঘটনাত অভিযুক্ত প্রেম ভান্দ্রা বাসনুক গ্রেপ্তার ভগদত্তপুর আরক্ষীর জালত অধ্যাপিকা ডক্টর সাবিনা লাংথাসার স্বামী সোধপোছর থানালে তলব ডক্টর সাবিনা লাংথাসার বন করা কিশোরীক নির্যাতন চলার অভিযোগ। আজিরেপর চারিখন জেলাত প্রত্যাহার আপসপা অবশ্যই তিনিচুকীয়া ডিব্রুগড় শিবসাগর আর চৰাইদেউ জেলাতে বাহাল থাকিব আপসপা চতুর্থ আরক্ষী বাহিনীত আরক্ষী দিবসের কার্যসূচীত অংশ লৈ মন্তব্য ডিজিপি জিপি সিংর। News headlines আগবঢ়াইছে Sigma's Everyday Spices। স্বাগতম, এয়া হৈছে ইভিনিং হেডলাইন, স্টুডিওত মই প্ৰাঞ্জল। এতিয়া বিতং খবৰ। অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ আলোচনাৰ মাজতে সীমান্তত উত্তেজনা, পশ্চিম কাৰ্বি আংলঙৰ সীমান্তত অসমীয়া যাত্ৰীক আক্ৰমণ, খাচী দুৰ্বৃত্তৰ হামৰেণৰ সীমান্তৱৰ্তী লাপাং আপদ সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এদল নিচাভক্ত খাচী দুৰ্বৃত্ত আক্ৰমণ কৰে পশ্চিম কাৰ্বি আংলঙৰ লোককেইজনৰ ওপৰত। ইপিনে খাচী দুৰ্বৃত্তৰ আক্ৰমণৰ পৰা নিশাই পলাই আহি উপস্থিত হয় মকৈলুমত। আনহাতে আন দুই ভুক্তভোগীয়ে উৰে নিশা জংঘলত লুকাই পোৱা উপস্থিত হয় নিজ ঘৰত। উল্লেখযোগ্য যে এখন চাৰিচকীয়া বাহনেৰে পশ্চিম কাৰ্বি আংলঙৰ মকৈলুম আৰু উমলাঙৰ চাৰিজন লোক বাহনেৰে হৈছিল লাংহে এমপিলৈ আৰু সেই সময়তে খাচী দুৰ্বৃত্তই আক্ৰমণ কৰে চাৰি অসমীয়াৰ ওপৰত। ইপিনে খাচী দুৰ্বৃত্তৰ সন্ত্ৰাসক লৈ সীমান্তৱৰ্তী অসমৰ গাঁৱত সৃষ্টি হৈছে আতংকময় পৰিৱেশ। অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ আলোচনাৰ মাজতে সীমান্তত উত্তেজনাৰ খবৰ আমি চলাইছোঁ। পশ্চিম কাৰ্বি আংলঙৰ সীমান্তত অসমীয়া যাত্ৰীক আক্ৰমণ, খাচী দুৰ্বৃত্তৰ হামৰেণৰ সীমান্তৱৰ্তী লাপাং আপদ সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এদল নিচাসক্ত খাচী দুৰ্বৃত্তই আক্ৰমণ কৰে পশ্চিম কাৰ্বি আংলঙৰ লোককেইজনৰ ওপৰত। ইপিনে খাচী দুৰ্বৃত্তৰ আক্ৰমণৰ পৰা নিশাই পলাই আহি উপস্থিত হয় মকৈলুমত। আনহাতে আন দুই ভুক্তভোগীয়ে উৰে নিশা জংঘলত লুকাই পোৱা উপস্থিত হয় নিজ ঘৰত। উল্লেখযোগ্য যে এখন চাৰিচকীয়া বাহনেৰে পশ্চিম কাৰ্বি আংলঙৰ মকৈলুম আৰু উমলাঙৰ চাৰিজন লোক বাহনেৰে হৈছিল বা বাহনেৰে গৈছিল লাংহেমফিলৈ। সেই সময়তে খাচী দুৰ্বৃত্তই আক্ৰমণ কৰে চাৰি অসমীয়াৰ ওপৰত। ইপিনে খাচী দুৰ্বৃত্তৰ সন্ত্ৰাসক লৈ সীমান্তৱৰ্তী অসমৰ গাঁৱত সৃষ্টি হৈছে আতংকময় পৰিৱেশ। অসমৰ ৰাজনীতিৰ এক ডাঙৰ খবৰ, 11 অক্টোবৰত কংগ্ৰেছত যোগ দিব অগপৰ চাৰিগৰাকী নেতাই কমলা কলিতা, কুমাৰ দীপক দাস, সত্যব্রত কলিতা আৰু উৎপল দত্তই যোগ দিব কংগ্ৰেছত। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত এই অসন্তুষ্ট এই চাৰিগৰাকী নেতা দলীয় টিকট নোপোৱাৰ সম্ভাৱনা প্ৰকট হোৱা দল ত্যাগৰ প্ৰস্তুতি চলাইছে তেওঁলোকে। অতি পুৰণি অসম গণ পৰিষদৰ এই কেইগৰাকী নেতা আৰু তেওঁলোকে এতিয়া অসম গণ পৰিষদ দল ত্যাগ কৰিব, এটা ডাঙৰ খবৰ অসমৰ ৰাজনীতিৰ। 11 অক্টোবৰত কংগ্ৰেছত যোগ দিব এই চাৰিগৰাকী অসম গণ পৰিষদৰ নেতাই। পুনৰ জনাইছোঁ, ডক্টৰ কমলা কলিতা, কুমাৰ দীপক দাস, সত্যব্ৰত কলিতা আৰু উৎপল দত্ত স্বাভাৱিকতেই এওঁলোকে অসম গণ পৰিষদ এৰিব, সেই বিষয়টো এটা বৰ উদ্বিগ্নতাৰ বিষয় দলটোৰ বাবে। আৰু কোনেও হয়তো বিশ্বাস কৰিব নোৱাৰিব যে এওঁলোকে অসম গণ পৰিষদ দল ত্যাগ কৰিব, কিন্তু এয়া আমি খবৰ লাভ কৰিছোঁ অসম গণ পৰিষদ দল তেওঁলোকে ত্যাগ কৰিব। ডক্টৰ কমলা কলিতাই হওক, কুমাৰ দীপক দাসেই হওক, সত্যব্ৰত কলিতাই হওক বা উৎপল দত্তই হওক, তেওঁলোকে কংগ্ৰেছত যোগদান কৰিব। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছতেই অসন্তুষ্ট এই চাৰিগৰাকী নেতা দলীয় টিকট নোপোৱাৰ সম্ভাৱনা প্ৰকট হোৱাত দল ত্যাগৰ প্ৰস্তুতি চলাইছে এই চাৰিগৰাকী নেতাই। অসম গণ পৰিষদৰ অতি পুৰণি নেতা এই চাৰিগৰাকী আৰু স্বাভাৱিকতেই দল ত্যাগৰ এই খবৰ ওলোৱাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। 11 অক্টোবৰত তেওঁলোকে কংগ্ৰেছত যোগ দিব। কমলা কলিতা, কুমাৰ দীপক দাস, সত্যব্ৰত কলিতা আৰু উৎপল দত্ত বিভিন্ন সময়ত জনপ্ৰতিনিধিৰ দায়িত্ব তেওঁলোকে পালন কৰিছিল আৰু বহুকেইবাৰ নিৰ্বাচনত অৱতীৰ্ণও হৈছে, সাংসদৰ পদো অলংকৃত কৰিছে এই চাৰিজনৰ ভিতৰত।
আৰু তাৰ মাজতে হঠাৎ এই খবৰটো সন্মুখলৈ আহিছে এওঁলোকে কংগ্ৰেছত যোগদান কৰিব অসম গণ পৰিষদ ত্যাগ কৰি এটা ডাঙৰ খবৰ অসমৰ ৰাজনীতিৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত অসন্তুষ্ট হৈ পৰিছে এই চাৰিগৰাকী নেতা দলীয় টিকট নোপোৱাৰ সম্ভাৱনা প্ৰকট হোৱাত দল ত্যাগৰ প্ৰস্তুতি চলাইছে এই চাৰিগৰাকী অসম গণ পৰিষদৰ দিগ্গজ নেতাই সমান্তৰালভাৱে 11 অক্টোবৰতে কংগ্ৰেছত যোগ দিব প্ৰবীণ কুমাৰ বড়োৱেও ডেৰ বছৰ পূৰ্বে বি পি এফ ত্যাগ কৰিছে প্ৰবীণ কুমাৰ বড়োৱে এই পৰ্যন্ত কোনো দলত যোগদান কৰা নাই আছোৰ প্ৰাক্তন সভাপতিজনে আৰু এতিয়া তেওঁ এই অগপৰ চাৰিগৰাকী নেতাৰ সৈতে 11 অক্টোবৰত কংগ্ৰেছত যোগদান কৰিব 11 অক্টোবৰত কংগ্ৰেছত যোগ দিব প্ৰবীণ কুমাৰ বড়োৱেও ডেৰ বছৰ পূৰ্বে বি পি এফ ত্যাগ কৰিছে প্ৰবীণ কুমাৰ বড়োৱে এই পৰ্যন্ত কোনো দলত যোগদান কৰা নাই আছোৰ প্ৰাক্তন সভাপতিগৰাকীয়ে স্বাভাৱিকতে ইতিমধ্যে ভূপেন কুমাৰ বৰাই এটা ঘোষণা কৰিছিল যে অক্টোবৰ মাহত বিজেপি আৰু অগপৰ পৰা বহুকেইগৰাকী নেতা তেওঁলোকৰ দললৈ আহি আছে ইয়াৰ অগপৰ পৰা অহা বা প্ৰাক্তন বি পি এফ নেতাগৰাকী কংগ্ৰেছত যোগদান কৰাৰ খবৰ জনাইছোঁ মুঠ 5 গৰাকী 4 গৰাকী অগপৰ সৈতে প্ৰবীণ কুমাৰ বড়োসহ 5 গৰাকী পৰৱৰ্তী সময়ত আৰু কাৰ কাৰ নাম সন্মুখলৈ আহে সেয়া হ'ব লক্ষণীয় কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই ইতিমধ্যে ঘোষণা কৰিছিল যে এটা বৃহৎ পৰিৱৰ্তন হ'বলৈ গৈ আছে কিন্তু তাত টিপ্পনীও কৰিছিল বহুতে বিশেষকৈ পীযুষ হাজৰিকাই সমালোচনা কৰিছিল কোন কোন নেতা যাবলৈ আছে আমি জানো বুলি তেওঁ উল্লেখ কৰিছিল কিন্তু এতিয়া নামবোৰ সন্মুখলৈ আহিছে এতিয়া নামবোৰ সন্মুখলৈ অহাৰ পাছত প্ৰতিক্ৰিয়াবোৰ কেনেধৰণে আহে কি হ'ব লক্ষণীয় আমি পৰৱৰ্তী সময়ত এই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিম অভিযন্তা হ'বলৈ আহি ৰাজনীতিকৰ পুতলা হ'ল প্ৰবীণ কুমাৰ বড়ো ছ'চিয়েল মিডিয়াত এই কথা লিখি তেওঁ দিছে গুৰুত্বপূৰ্ণ পোষ্ট আনকি জীৱনৰ কেঁকুৰিত থিয় হৈ আগবাঢ়িছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'বলৈ জীৱনৰ গতিপথ আৰু লক্ষ্য মোৰ জীৱনৰ এক দীঘলীয়া সময় বহু খলা বোমা উখুৰা বুখুৰা পথেৰে খোজ কাঢ়ি আহি জীৱনৰ পথৰ বহু আলি সংলগ্ন হৈ থকা কেঁকুৰিত থিয় হৈছোঁ অতঃপৰ খলা বোমা উখুৰা মুখুৰা হলেও পোন আৰু সৰল ৰাস্তাৰে খোজকাঢ়ি আহিছিলোঁ কেঁকুৰিত থিয় হৈ কঁকাল পোন কৰি এক দীঘলীয়া হুমুনিয়াহেৰে দেহৰ সমস্ত ভাগৰ উলিয়াই দি জীৱনৰ অতীতলৈ উভতি চাইছোঁ হাইস্কুলীয়া জীৱন পূৰ্ণ কৰি ভৱিষ্যত জীৱন গঢ়াৰ এক দৃঢ় সংকল্প লৈ কটন কলেজত বিজ্ঞান শাখাত নাম ভৰ্তি কৰিছিলোঁ মা দেউতাই সপোন দেখিছিল সন্তান ইঞ্জিনিয়াৰ হ'ব কিন্তু মা দেউতাৰ সপোন সপোন হৈয়ে থাকিল মা দেউতাৰ সেই সপোন বাস্তৱায়িত কৰিব নোৱাৰাৰ বাবে আজিও মোৰ অন্তৰৰ নিভৃত কোণৰ কোনোবাখিনিত হাহাকাৰ কৰি উঠে নাজানো মা দেউতাৰ মই ক্ষমাৰ যোগ্য হয় নে নহয় কলেজ আন্দোলন আৰু আছোঁ কলেজৰ ছাত্ৰাবাসৰ পৰা অসম আন্দোলনৰ লগত অতি নিবিড়ভাৱে জড়িত হৈ পৰিছিলোঁ তাৰপিছত লাহে লাহে নিজৰ অগোচৰে ক'ব নোৱাৰাকৈয়ে আছোঁৰ লগত একাত্ম হৈ পৰিলোঁ এয়াই জীৱন নিয়তিৰ বিধান নিয়তিৰ খেলত আমি নিমিত্ত মাত্ৰ নে আমি নিয়তিক হৰুৱাব পাৰোঁ নে আমি নিজে জয়ী হ'ব পাৰোঁ বহু প্ৰতীক্ষাৰ অন্তত আছোঁৰ সভাপতি হ'লো এখন বহল সমাজ এখন বহল পৃথিৱী পালোঁ বিভিন্ন জাতি গোষ্ঠীৰ সমন্বয়ৰ বৃহত্তৰ অসমীয়া সমাজ অসমীয়া জাতি অসমীয়া মানুহৰ মৰম চেনেহে মোক আঁকোৱালি ল'লে এই মৰম চেনেহৰ মাজেৰে মই মোৰ নিজৰ দেশক জন্মভূমিৰ মাটিক ভাল পাবলৈ শিকিলোঁ কৰ্মই শ্ৰেষ্ঠ কৰ্মই ধৰ্ম তেনেদৰে আগবাঢ়ি আহি আহি আজি এই কেঁকুৰিত কি পালোঁ কি নাপালোঁ হিচাপ ৰখা নাই জয় পৰাজয়ৰ তোলাচনীৰে নিজৰ জীৱনৰ মূল্যাংকন কৰা নাই ভুল কিমান কৰিছোঁ শুদ্ধ কিমান কৰিছোঁ হিচাপ কৰা নাই ত্ৰুটি বিচ্যুতি কিমান হৈছে তাৰো কোনো হিচাপ ৰখা নাই মাথোন নিষ্ঠা সততা আস্থাৰে নিজৰ কৰ্ম কৰি আহিছোঁ ফলাফল বিধাতাৰ হাতত আহিছিলোঁ ইঞ্জিনিয়াৰ হ'বলৈ হ'লো ৰাজনীতিৰ পুতলা সঁচাই অতি বিচিত্ৰ ৰাজনীতিৰ পথাৰ যিমানে আগবাঢ়িব বিচাৰোঁ সিমানে বাৰে বাৰে উজুতি খাওঁ নিজে যিমানে ভাল নহওক বা ভাল নকৰক তাত নেতৃত্বৰ ভালপোৱা বা বেয়া পোৱা কথাটোহে মুখ্য ৰাজনীতিৰ কথা বতৰাবোৰ তেনেদৰেই অনুভৱ কৰোঁ জীৱনৰ পথৰ এই কেঁকুৰিত থিয় হৈ আজি মই ৰাজনীতিৰ ক্ষেত্ৰত এক চূড়ান্ত সিদ্ধান্ত ল'বলৈ আগবাঢ়িছোঁ সময়ে বিচাৰ কৰিব
11 অক্টোবৰত কংগ্ৰেছত যোগ দিব অগপৰ চাৰিগৰাকী নেতাই লগতে কংগ্ৰেছত যোগ দিব ডেৰ বছৰ পূৰ্বে বিপিএফ ত্যাগ কৰা প্ৰবীণ কুমাৰ বৰুৱে ইতিমধ্যে প্ৰবীণ কুমাৰ বৰুৱে ছ'চিয়েল মিডিয়াত কি লিখিছে সেয়া আমি আপোনালোকৰ বাবে আগবঢ়ালো কংগ্ৰেছ দলৰ সৈতে যোগাযোগত আছে বিজেপিৰ এজন প্ৰাক্তন সাংসদো না বহুতে যোগাযোগ কৰি আহিছে মই নামবিলাক এই মুহূৰ্তত ক'ব খোজা নাই নামবিলাক আমাৰ ইয়াত সোনকালে জইন কৰাৰ কথা চলি আছে বহুতে আমাৰ লগত যোগাযোগ কৰি আছে এইটোৱে আজিৰ তাৰিখৰ খবৰ আমি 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 আমাৰ লগত বহুতে যোগাযোগ কৰিছে আৰু তেওঁলোকে সোনকালে বোধ কৰোঁ কংগ্ৰেছ দলত জইন অকল এ জি পি নহয় বিজেপিৰ মানুহেও যোগাযোগ কৰিছে বিজেপিৰো ডাঙৰ লিডাৰ জইন কৰাৰ কথা চলি আছে কাৰণ এতিয়া কংগ্ৰেছৰ বাহিৰে গত্যন্তৰ নাই কংগ্ৰেছে মানুহৰ দুৰ্দশা গুচাব লাগিব সেইকাৰণে আমি বদ্ধপৰিকৰ যে কংগ্ৰেছক আগুৱাই নি পেলাই মানুহৰ সমস্যা সমাধান কৰাৰ ব্যৱস্থা কৰিম আৰু কি আছে নাই বহুত নাম আহিছে কিন্তু মই আজি নামকেইটা ক'ব নোৱাৰোঁ কাৰণ বহুত নাম আহিছে আপুনি কোৱা নামো হ'ব পাৰে কিন্তু কথাটো হ'ল সোনকালে কেইবাটা দলৰ মানুহে লিডাৰ মানুহে নহয় নেতৃস্থানীয় ব্যক্তিয়ে আমাৰ ইয়াত জইন কৰাৰ কথা চলিছে ৰাজ্যিক পৰ্যায়ৰ নেতাই জইন কৰাৰ কথা চলি আছে বিজেপিৰ পৰাও অহা কথা চলি আছে আনকি প্ৰাক্তন সাংসদ বিজেপিৰ তেনেকুৱাও জইন কৰাৰ কথা চলি আছে কিন্তু এতিয়া আমি ধৰক আমাৰ সভাপতি আজি আহি আছে আহিলেহে আমি এই কথাবিলাক সিদ্ধান্তত আহিম বিজেপিৰ সাংসদ এজনেও যোগাযোগ কৰি আছে এঘাৰ তাৰিখে আমাৰ ইয়াত জইনিং প্ৰগ্ৰাম আছে তাৰ আগতে আমি নামবিলাক এনাউন্স কৰি দিম আজি কৰিব নোৱাৰোঁ টেকনিকেল কাৰণ আছে তেখেতসকলৰ অসুবিধাবিলাক চাব লাগিব কিন্তু এঘাৰ তাৰিখে জইন কৰাৰ কথা আছে আমাৰ ইয়াত জইনিং প্ৰগ্ৰাম আছে 8 তাৰিখেও আছে ইয়াত জইনিং প্ৰগ্ৰাম কিন্তু 8 তাৰিখৰ কিছুমান আমাৰ কংগ্ৰেছৰ পৰা আঁতৰি যোৱা মানুহ ইয়াত আহি জইন কৰিব আৰু 11 তাৰিখে অন্যান্য দলৰ মানুহে জইন কৰাৰ প্ৰগ্ৰাম আছে কথা আহিছে যে কংগ্ৰেছত যোগদান কৰিব অসম গণ পৰিষদৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাই তাত প্ৰাক্তন স্বাস্থ্যমন্ত্ৰীগৰাকী থকাৰো কথা আহিছে চাওক প্ৰাক্তন স্বাস্থ্যমন্ত্ৰী ডক্টৰ কমলা কলিতা ডাঙৰীয়াক মই নিজে সুধিছিলোঁ বাতৰিকেইটা ওলোৱাৰ পিছত মই ভাবোঁ যে সভাপতি হিচাপে মোৰ দায়িত্ব আছে কথাটো জনা আৰু সেইকাৰণে ফোনযোগেৰে যেতিয়া কথা পাতিছিলোঁ তেখেতে সম্পূৰ্ণ অস্বীকাৰ কৰিছিল যে কেনেকৈ ভাবিব পাৰিলে এনেকৈ কথা গতিকে তেওঁলোকতো কথা পাতিছিলোঁ কুমাৰ দীপক দাস ডাঙৰীয়া নামটো ওলাইছিলে তেওঁলোকতো কথা পাতিছিলোঁ বিভিন্ন আমাৰ এজেণ্ডা লৈ এইকেইদিন ভৱিষ্যতৰ কৰ্মসূচী লৈ তেওঁলোকৰ লগতে আলোচনা হৈ আছিল আৰু কাৰ লগত পাতি উৎপল দত্তৰ লগতো পাতিছিলোঁ গতিকে তেওঁজনে অস্বীকাৰ কৰিছে তাৰ মাজতো যদি আৰু কোনোবা যায় যাব পাৰে কাৰণ দলটোৰ পৰা আমাৰতো বহুত মানুহ গৈছেই আৰু বহুত নতুন মানুহ আহিছে দলটোক আমি দলটোত নতুন তেজৰ আমদানি আমি কৰিব বিচাৰিছোঁ দলটোত সদায়ে পুৰণা মুখবিলাক দেখি থাকিও হয়তো জনসাধাৰণে ভাল নাপাব পাৰে গতিকে নতুন তেজৰ উদ্যমী যুৱক যুৱতীক আনি দলটোক নতুন ৰূপত সজাব খুজিছোঁ মানে পুৰণি বিদায় দি নতুন পুৰণিক বিদায় দিয়া কথা কোৱা নাই পুৰণিৰ উদ্যম নতুনৰ পুৰণিৰ অভিজ্ঞতা আৰু নতুনৰ উদ্যম সংমিশ্ৰণেৰে আমি আগবাঢ়ি যাব বিচাৰিছোঁ পুৰণিটো বহুত গৈছেই আপোনালোকে জানে পুৰণি কিমান মানুহ গৈছে আপোনালোকে নিজে দেখিছে বিশেষকৈ সমষ্টি নিৰ্ধাৰণৰ পিছত এইসকল অসন্তুষ্ট পূৰ্বৰ নেতাই আচলতে এনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব লৈছে নেকি নহয় মই সেইবিলাক নাভাবোঁ মইতো কৈছোঁৱেই মই যিটো কৈছোঁ সেইটোৱে ভূপেন বৰাই আত্মবিশ্বাসেৰে কৈছে যে আহিব বুলি ঠিক আছে সেইটো ভূপেন বৰাই জানিব আৰু যাৰ নামবিলাক এইকেইদিন উৎসাহিত হৈছে সেইসকলক সুধিলেই দেখোন আপোনালোকৰ ধাৰণাটো স্পষ্ট হৈ গ'ল যিহেতুকে সকলোৱে দলটো নাই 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 দলটো ঐক্যবদ্ধ অসম গণ পৰিষদ দল মই সভাপতি থকা অৱস্থাত কেশৱ মহন্ত ডাঙৰীয়া কাৰ্যকৰী সভাপতি থকা অৱস্থাত দলটো খুব ভাল ধৰণেৰে চলিছে দলটো ইউনাইটেড আৰু খুব ভাল ধৰণে চলিছে আৰু দলটো সঠিক পথত গতি কৰিছে এলাগি হৈছে নেকি কিছু নেতা আপোনালোকৰ দলৰ কাৰণ এলাগিৰ প্ৰশ্নটো আহিল কেনেকৈ তেনেকুৱা আমগুৰি বিধায়কগৰাকীয়ে যিহেতুকে সদস্য পদ এৰিছিলে আপোনালোকে নামবিলাক ভাবি ভাবি উলিয়াই থাকিব পাৰিব লাভ নাই
দলটো সঠিক পথেৰে আগবাঢ়িছে আৰু দল অধিক অনাগত দিনত আপুনি ক'ব খোজে কোনো নাযায় ভূপেন বৰাৰ মতে মইতো যিকেইটা কথা কৈছোঁ সেইকেইটা কথা তিনিজনৰ লগত কথা পাতিছোঁ নাযায় বুলি কৈছে তেওঁলোকে তাৰপিছত যদি যায় আৰুতো মই কেনেকৈ ক'ম মোৰ বিশ্বাস আছে এই সতীৰ্থসকলৰ এইকেইজনৰ ওপৰত মই ধাৰণা কৰিছোঁ কথা পতাৰ পিছত যে তেওঁলোক নাযায় এই তিনিজনৰ কথাহে কৈছোঁ বাকী যদি কোনোবা যায় মই নাযাওঁ কংগ্ৰেছৰ পৰা আপোনালোকৰ লগত যোগাযোগ কৰিছে এটা এতিয়া যদি কোনোবাৰ এটা হয় এইটো কংগ্ৰেছ দলেও কৰিব পাৰে বা আমাৰ কোনোবা ষড়যন্ত্ৰকাৰীও কৰিব পাৰে আৰু কংগ্ৰেছ দলৰ কথাটো হৈছে কি আজি 8 বছৰমান আগত বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি এটা বৃহৎ দলে তেওঁলোকৰ মূৰত এটা ৰামটঙন মাৰিছিলে গতিকে তেওঁলোকে অলপ বিধায়ন হৈছে বা পগলা বা তেনেধৰণৰ এটা লাইনত গৈছে তেওঁলোকে মানে দেখা এণ্ডাৰ এণ্ডাৰ দেখিছোঁ গতিকে বহুত কথা কৈ দিব পাৰে বহুত ষড়যন্ত্ৰ তেনেধৰণে কৰিব পাৰে আৰু মই ভাবোঁ যে আঞ্চলিকতা আৰু জাতীয়তাবাদক বিশ্বাস কৰিয়ে আজিলৈকে আজি যদি 10 জন মানুহ যদি আপোনালোকে ভাবে যে 10 জন মানুহে অসম গণ পৰিষদ দল গঠন কৰাৰ কাৰণে আঞ্চলিকতাত দলৰ এটা শক্তিশালী দল গঠন কৰাৰ কাৰণে যদি কোনোবাই চিন্তা কৰিছিল এই 10 জনৰ ভিতৰত ময়ো এজন আৰু বহুতে গ'ল আঞ্চলিকতাৰ দৰে বেলেগ বহুত দললৈ গৈছে আমি অসম গণ পৰিষদ দলত আজিও আছোঁ ভৱিষ্যতে থাকিম আৰু আমি অসম গণ পৰিষদ দল নহয় অসমক ভাল পোৱা আঞ্চলিকতাবাদী জাতীয়বাদী ব্যক্তি আমি আৰু সেইসকলে এনেধৰণৰ সিদ্ধান্ত আমি ল'ব নোৱাৰোঁ যে বেলেগ কোনোবা ৰাজনৈতিক দলত যাম মানে এই যিটো খবৰ ওলাইছে খবৰটো সম্পূৰ্ণ ভিত্তিহীন আৰু এটা উদ্দেশ্যপ্ৰণোদিত উদ্দেশ্যপ্ৰণোদিত ষড়যন্ত্ৰমূলক আৰু বিভিন্নভাৱে বৰি অনাযোগ্য মইতো গমন সদায় এই অলপ আগতে সত্যপদ কলিতাৰ লগত কথা পাতিছোঁ ৰাজনৈতিক কিবা কথা আঞ্চলিক দলৰ কথা তাততো এইবিলাক কথা স্থান পোৱা নাই এতিয়া শুনিছো মই নিউজ অলা বুলি কোৱা সভাপতি জানে কাৰণ সভাপতি বিশ্বাস আছে ন প্ৰতিক্ৰিয়া দিবই গুৱাহাটীত বন্ধ কৰা কিশোৰী নিৰ্যাতন কাণ্ডৰ তদন্ত অভিযুক্ত প্ৰেমা হাঞ্চুক আদালতত হাজিৰ দিছপুৰ থানাত জেৰাৰ অন্তত আদালতত হাজিৰ শনিবাৰে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰেমাক প্ৰেমা হাঞ্চুৰ পত্নী ডক্টৰ ছাবিনা লাংথাচাক তলব আৰক্ষীৰ পূৰ্বে ভগদত্তপুৰ আৰক্ষীয়ে জেৰা চলাইছিল দম্পতীক বন্ধ কৰা কিশোৰীক নিৰ্যাতন চলাইছিল ছাবিনা প্ৰেমাই দিছপুৰ থানাত ৰুজু হৈছিল কিশোৰী নিৰ্যাতনৰ গোচৰ পুনৰবাৰ জনাইছোঁ গুৱাহাটীত বন্ধ কৰা কিশোৰী নিৰ্যাতন কাণ্ডৰ তদন্ত অভিযুক্ত প্ৰেমা হাঞ্চুক আদালতত হাজিৰ দিছপুৰ থানাত জেৰাৰ অন্তত আদালতত হাজিৰ কৰোৱা হয় শনিবাৰে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰেমাক প্ৰেমা হাঞ্চুৰ পত্নী ডক্টৰ ছাবিনা লাংথাচাক তলব কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে পূৰ্বে ভগদত্তপুৰ আৰক্ষীয়ে জেৰা চলাইছিল দম্পতীক বন্ধ কৰা কিশোৰীক নিৰ্যাতন চলাইছিল ছাবিনা আৰু প্ৰেমাই দিছপুৰ থানাত ৰুজু হৈছিল কিশোৰী নিৰ্যাতনৰ গোচৰ অধিক জনাবলৈ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়া ফোন লাইনত আছে ভাস্কৰ অধিক বিস্তৃত ৰূপত তথ্যখিনি জনাওক আপুনি হয় নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু শুক্ৰবাৰে যি কাহিলীপাৰাস্থিত যি কাহিলীপাৰাস্থিত যি ভগদত্তপুৰ আছিল ভগদত্তপুৰৰ এগৰাকী কন্যাক তেওঁলোকৰ যি মানসিক আৰু শাৰীৰিক নিৰ্যাতনৰ কথা পোহৰাইছিল তাৰপিছতে এটা এন জি অ' আৰু যি চাইল্ড লাইনৰ তেওঁলোক ব্যক্তিসকল আছিল তেওঁলোকে সেই ছোৱালীগৰাকীক উদ্ধাৰ কৰিছিল তাৰপিছতে যি ভগদত্তপুৰ আৰক্ষী চকীত সেই ছাবিনা লাংথাচা ডক্টৰ ছাবিনা লাংথাচা আৰু যি প্ৰেমভদ্ৰ হাছনু তেওঁ দম্পতীহালক ইতিমধ্যে যি ভগদত্তপুৰ থানালৈ লৈ অহা হৈছিল সোধপোছৰ বাবে সোধপোছৰ অন্তত তেওঁলোকক যিহেতু সকলো কথা পোহৰলৈ আহিছিল যে তেওঁলোকে সেই দম্পতীহালে যি 10 বছৰীয়া শিশু 10 বছৰীয়া কন্যাগৰাকী আছিল তেওঁলোকৰ ঘৰত কাম কৰা বা বন্ধ কৰা ছোৱালী হিচাপে যি শিশুগৰাকী আছিল তেওঁলোকক মানসিক অত্যাচাৰ আৰু শাৰীৰিক অত্যাচাৰ কৰাৰ কথা পোহৰলৈ অহাৰ পিছতেই কালি যিহেতু যি প্ৰেমভদ্ৰ হাছনু প্ৰেমভদ্ৰ হাছনুৰ বিৰুদ্ধে এক গোচৰ ৰুজু কৰা হৈছিল যিহেতু আৰক্ষী তদন্তত পোহৰলৈ আহিছে যে প্ৰেমভদ্ৰ হাছনুৰ তেওঁৰ পত্নী ছাবিনা লাংথাচাই এই বন্ধ কৰা ছোৱালীগৰাকীক মানসিক আৰু শাৰীৰিক নিৰ্যাতন চলাইছিল আৰু এই কথা তেওঁ নিজ মুখে স্বীকাৰ কৰিছে ছোৱালীগৰাকীয়ে যিহেতু নিজ মুখে স্বীকাৰ কৰিছে এই কথা তাৰপিছতেই দিছপুৰ আৰক্ষীত এক অভিযোগ উত্থাপন কৰা হৈছিল আৰু এই দিছপুৰ আৰক্ষীত যি এই অভিযোগৰ ভিত্তিতেই দিছপুৰ আৰক্ষীয়ে তেওঁক যি প্ৰেমভদ্ৰ হাছনু লোকজন আছিল প্ৰেমভদ্ৰ হাছনুক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে কৰায়ত্ব কৰিছিল আৰু আটক কৰিছিল আটক কৰাৰ পিছতেই আজি বিয়লি প্ৰায় 3 মান বজাত ইতিমধ্যে তেওঁক কোৰ্টলৈ প্ৰেৰণ কৰা হৈছে আৰু ইতিমধ্যে দিছপুৰ আৰক্ষীৰ পৰা জানিব পৰা গৈছে যে 14 দিনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে প্ৰেমভদ্ৰ হাছনু গতিকে পৰৱৰ্তী তথ্যত পোহৰলৈ আহিব যে যি আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব যে সঁচাকৈয়ে প্ৰেমভদ্ৰ হাছনু বা এই যি ছাবিনা লাংথাচা যি বিবৰুৱা মহাবিদ্যালয়ৰ অধ্যাপিকা হিচাপে তেওঁলোক কৰ্মৰত আছিল এই দম্পতীহালে সঁচাকৈয়ে তেওঁলোকক
যে কাম করা বা বন্ধ করা ছাত্রীগী আছিল ছালীগী আছিল সঁচাকই মারধর বা এনে নির্যাতন চলাইছিল নাকি সকল তথ্য পোহরলে আসব কিন্তু এটা কথা স্পষ্ট যে সংগীতা দত্তর বা ওয়ালিউল কাণ্ডর পিছতে এনে ধরনের ঘটনা পুনের পোহরলে আছে যে বনকরা হিসাবে যুক্ত লড়া বা ছালী থাকে বা যুক্ত বনকরা হিসাবে আধিপত্য মানুষের ঘর এনেদরে রখা হয় এনে ধরনের শারীরিক বা মানসিক নির্যাতন করা হয় আর তারপরেই আর এই পরবর্তী সময়ত এনেকা ধরনের ঘটনা পোহরলে আহি আছে আর শেহতাকে দেখবলে পাওয়া গেছে যে যে কাহিলিপাড়াতে এনে ধরনের একই ঘটনা এটা সংগতি হওয়া দেখা গেল যে নিশ্চয় ভাস্কর জ্যোতি শইকীয়া আপনার ধন্যবাদ জ্ঞাপন করছো মুঠতে এই বিষয়টো এতিয়া সমগ্র আইনি প্রক্রিয়ার মাজত সোমাই পড়েছে আর পরবর্তী সময় ইয়ার আর কি শেহতীয়া খবর আহে আমি দর্শকলক জানাই থাকিম। আমি আকৌ এবাৰ আপোনালোকক জানাইছো গুৱাহাটী বনকৰা কিশোৰী নির্যাতন কাণ্ডৰ তদন্ত প্রক্রিয়া আর অভিযুক্ত প্রেমা হাঁসুক আদালতত হাজির করা হয় দিশপুর থানার জেরারন্তত আদালতত হাজির শনিবারে দিশপুর আরক্ষীয়ে গ্রেপ্তার করেছিল প্রেমাক প্রেমা হাঁসুর পত্নী ডক্টর সাবিনা লান্থাসাক তলব করে আরক্ষীয়ে উল্লেখযোগ্য যে পূর্বে ভগদত্তপুর আরক্ষীয়ে জেরা চলাইছিল সেই দম্পতিক বনকৰা কিশোরীক নির্যাতন চলাইছিল সাবিনা আর প্রেমায় বাতৰিখিনি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ